দেওবাৰে অৰ্থাৎ 6 নৱেম্বৰত ঘোষিত হ'ব তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল 28 আগষ্টত অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হৈছিল 9 লাখ পৰীক্ষাৰ্থী 13300 পদৰ বাবে ঘোষণা কৰা হ'ব এই ফলাফল পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এক ব্ৰেকিং নিউজ দেওবাৰে অৰ্থাৎ 6 নৱেম্বৰত ঘোষিত হ'ব তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল আৰু 28 আগষ্টত অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ এই পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হৈছিল মুঠ 9 লাখ পৰীক্ষাৰ্থী আৰু 13300 পদৰ বাবে ঘোষণা কৰা হ'ব লিখিত পৰীক্ষাৰ ফলাফল দেওবাৰে অৰ্থাৎ 6 নৱেম্বৰত ঘোষিত হ'ব তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল 28 আগষ্টত অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হৈছিল 9 লাখ পৰীক্ষাৰ্থী 13300 পদৰ বাবে ঘোষণা কৰা হ'ব এই ফলাফল পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এক ব্ৰেকিং নিউজ দেওবাৰে অৰ্থাৎ 6 নৱেম্বৰত ঘোষিত হ'ব তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাৰ ফলাফল আৰু 28 আগষ্টত অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ এই পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হৈছিল মুঠ 9 লাখ পৰীক্ষাৰ্থী আৰু 13300 পদৰ বাবে ঘোষণা কৰা হ'ব লিখিত পৰীক্ষাৰ ফলাফল